নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহিছোঁ আপোনালোকৰ কাষলৈ। আজি লৈ আহিছোঁ তেজপুৰৰ এটা কাহিনী, তেজপুৰৰ বিশাল চৰকাৰে লিখি পঠিওৱা তেওঁৰ লগত ঘটা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা বিৱৰি কম, কিন্তু তাৰ আগতে অনুৰোধ কৰিছোঁ, যদিহে আপুনি মোৰ ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আৰু যদি ইনষ্টাগ্ৰামৰ একাউণ্টটো ফ'ল' কৰা নাই, তেনেহ'লে দুয়োটা প্লেটফৰ্মতে ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়ো, বিশালৰ লগতনো কি ঘটিলে। বিশালৰ ঘৰ তেজপুৰত। তেজপুৰত তেওঁলোকৰ ঘৰৰ কাষৰ ঘৰৰ যিগৰাকী ডাঙৰ ছোৱালী, তেওঁ বিশালৰ বিৰাতেই বেছি ক্লজ আছিলে। দুয়োজন বয়সত ছোৱালীজনী অকণমান ডাঙৰ বিশালতকৈ, কিন্তু সৰুৰে পৰা একেলগেই ডাঙৰ হোৱা, গতিকে নিজৰ বায়েকৰ নিচিনাই বিশালে ট্ৰিট কৰিছিলে। তাই যিকোনো কথা বিশালক কয় আৰু মানে হয়তো চাগে ঘৰত নোকোৱা বহু কথা বিশালক কয়, গতিকে বিশালৰ বিৰাতেই বেছি আপোন আছিলে সেই ছোৱালীজনী। কিন্তু ঘৰুৱা কিবা এটা কণ্ডল হোৱাৰ বাবে এদিনাখন তাই জীৱনৰ একেবাৰে চৰম সিদ্ধান্তটো লৈ পেলালে, মানে ছুইচাইড এটেম্প্ট কৰিলে। সেইদিনাখনৰ কথা বিশালে লিখিছে। সেইদিনা দুপৰীয়া বিশাল কলেজৰ পৰা অহাৰ পিছত গৰমৰ দিন আছিলে, ভাত পানী খাই উঠি সদায় শোৱাৰ দলে নিজৰ ৰুমত শুবলৈ গ'ল। 8টামান বাজিছে আৰু বিশালৰ এটা অভ্যাস আছে, যেতিয়া শুবলৈ লয় তেতিয়া মোবাইলটো ছাইলেণ্ট কৰি থয়। গতিকে সদায়ৰ দৰে সেইদিনাখনো বিশালে মোবাইলটো ছাইলেণ্ট কৰি ফেনখন ফুল স্পীডত দি শুই গ'ল। আৰু সন্ধিয়া মানে আবেলি প্ৰায় 5মান বজাত বিশালৰ লগৰ কেইজন সদায় আহে আচলতে বিশালক আবেলি লগ ধৰিবলৈ, মানে তেওঁলোক একেলগে আড্ডা মাৰিবলৈ ওলাই যায়, গতিকে সেইদিনাখনো তেওঁলোক আহিছে। পিছে সেইদিনাখন গোটেই চুবুৰীটোৰ পৰিৱেশটো অলপ বেলেগ, অলপ হুলস্থুলীয়া এটা পৰিৱেশ, বহুত মানুহ গোট খাইছে আৰু বিশালৰ লগৰ কেইজন বিশালৰ ঘৰলৈ আহিছে তাক মাতিবলৈ। বিশালে তেতিয়া সাৰ পাই উঠি দেখিছে ফোনটোত 8টা মিছ কল। যিজনী ছোৱালীৰ কথা কৈছোঁ, কাষৰ ঘৰৰ ছোৱালীজনী, তাইয়ে ফোন কৰি আছিলে বিশালে, কিন্তু বিশাল যিহেতু শুই আছিলে ফোনটো উঠাব নোৱাৰিলে। তাৰপিছত ভাবিলে যে ঠিক আছে, কিবা কথাত চাগে ফোন কৰিছিলে, মই কৰিম, সেইবুলি লগৰকেইজনৰ লগত কথা পাতিবলৈ বুলি বাহিৰলৈ ওলাই আহিলে। ওলাই আহি দেখিছে বিশালহঁতৰ ঘৰটো মানে পদূলিৰ পৰা অলপ ভিতৰলৈ সোমোৱা আৰু বিশালহঁতৰ পদূলিত মানুহৰ ভিৰ, মানে বহুত মানুহ গোট খাইছে। প্ৰথমে বিশালে অলপ ভয় খালে, কি হ'ল, কিবা চুৰ ডকাইতি হ'ল নেকি, পুলিচ চুলিচ আহিছে নেকি। তেতিয়া দেখিছে মাক কাষৰ ঘৰত আছে, কাষৰ ঘৰৰ মানুহ মানে যিগৰাকী বৰমাক, তেওঁ কান্দি আছে মাকক ধৰি লৈ। বিশালে ধৰিব পৰা নাই কি হৈছে। তেতিয়া লগৰকেইজনক সুধিলে যে কি হ'ল, কিহৰ কাৰণে ইমান হুলস্থুল হৈছে। তেতিয়া লগৰকেইজনে ক'লে যে সেই কাষৰ ঘৰৰ ছোৱালীজনীয়ে ছুইচাইড এটেম্প্ট কৰিছে আৰু তাইক এতিয়া হস্পিটেললৈ লৈ যাবলৈ মানে পুলিচ আৰু এম্বুলেঞ্চ মতা হৈছে, গতিকে তেওঁলোক আহিছে। সেয়েহে গোটেই হুলস্থুলীয়া পৰিৱেশ এটাৰ সৃষ্টি হৈছে। বিশালে তেতিয়া তৎ ধৰিব পৰা নাই মানে কি হ'ল। ইফালে দেখিছে মোবাইলত বহুকেইটা মিছ কল সেই ছোৱালীজনীৰ। ছোৱালীজনীক তাৰপিছত ষ্ট্ৰেচাৰত উঠাই ৰুমৰ পৰা উলিয়াই আনিছে এম্বুলেঞ্চত উঠাবৰ কাৰণে। আৰু তাই ওলাই আহোঁতে তাই ইফালে সিফালে চাইছে। বিশালে তাইক দেখাৰ লগে লগে ওচৰ চাপি গ'ল আৰু তাই তাক তেতিয়া কৈছে, ক'ত থাক, তোক মই ইমান ফোন কৰি আছিলোঁ, এবাৰো ফোনটো নুঠালি। সেই বুলি ক'লে সি তাৰ উত্তৰ দিয়াৰ আগতেই তাইক এম্বুলেঞ্চত উঠাই পেলাই হস্পিটেললৈ লৈ গ'ল। সেই যে গ'ল, ছোৱালীজনী আৰু ঘূৰি নাহিলে। হস্পিটেলত ডক্টৰে তেওঁক মৃত ঘোষিত কৰিলে আৰু তাৰপিছত গোটেই বাকী কাম কাজবোৰ পৰিয়ালৰ মানুহে কৰা আৰম্ভ কৰিলে। সেই ঘটনাটোৰ পাছৰে পৰা বিশালৰ গোটেই জীৱনটো সলনি হৈ গ'ল আচলতে। যিহেতু কাষৰে ঘৰৰ ছোৱালী, একেবাৰে পৰিয়ালৰ নিচিনা, গতিকে তেওঁলোকো 3 দিন লঘোণে আছিলে, যিটো ব্ৰত ৰাখে সকলোৱে পৰিয়ালৰ মানুহে, তেওঁলোকেও সেই ব্ৰতটো কৰিছিলে। 3 দিনৰ দিনাখন মাকে ক'লে যে এটা কাম কৰ, এই ওচৰৰে দোকানখনৰ পৰা পনীৰকে লৈ আহেগৈ যা, আজি পনীৰ দিয়ে ভাতকণ বনাওঁ, এইকেইদিন ভাত পানী খোৱাও ভাল হোৱা নাই। সেয়ে সেই সন্ধিয়া প্ৰায় 8মান বজাত দোকানখনলৈ বুলি খোজকাঢ়ি ওলাই গৈছে। পনীৰ লৈ উভতি আহোঁতে সেই ছোৱালীজনীৰ ঘৰৰ সন্মুখেদিয়ে আহি, তেওঁলোকৰ ঘৰটো যিহেতু পায়, সন্মুখেদি আহি আছে। বিশালে তেতিয়া অনুভৱ কৰিছে তাৰ পিছফালে যেন কোনোবা আহি আছে। উভতি চাই দেখে কোনো নাই, আকৌ খোজ লয়, তাৰ লগে লগে কোনোবাই খোজ লয়। তাৰপিছত বিশালহঁতৰ মানে ঘৰটো বাওঁহাতে, ৰাস্তাৰ বাওঁহাতে আছে, ছোৱালীজনীৰ ঘৰটো বাওঁহাতে, তাৰপিছতে বিশালৰ ঘৰটো, গতিকে ৰাস্তাদি গৈ থাকোঁতে আমাৰ যিবোৰ ৱাল থাকে তেনেকুৱা ৱালৰ কাষে কাষে সি খোজকাঢ়ি গৈ আছে আৰু বিশালৰ সোঁ ছাইডে ষ্ট্ৰীট লাইটটো আছে, গতিকে বিশালৰ নিজৰ ছাঁটো ৱালত পৰি আছে। তেতিয়া দেখিছে পিছফালে যেন কিবা এটা কুচকাবাজ হৈ আছে, কাৰোবাৰ যেন ছাঁৰ নিচিনা সি দেখা পাইছে। তাৰপিছত উভতি
চাইছে একো নাই কিন্তু স্পষ্ট অনুভৱ কৰিছে কোনোবাই খোজকাঢ়ি বিশালৰ লগে লগে আহি আছে সেয়েহে বিশালে অলপ খৰকৈ খোজকাঢ়ি ঘৰৰ ভিতৰলৈ আহিলে আহি পাই গাটো তাৰ অলপ বেয়া বেয়া লাগিছে মাকক পনীৰখিনি দিলে মাকে ভাত পানী বনালে তেতিয়া বিশালৰ ইতিমধ্যেই জ্বৰ উঠিছে বিৰাট গাটো বিষাইছে আৰু জ্বৰ উঠিছে মাকে সেয়েহে ক'লে ভাত পানী খাই আজি শুই থাক মোবাইল চোবাইল চাই নাথাকিবি গৰমৰ দিন যিহেতু বিশালে খিৰিকী খুলি শুয়ে খিৰিকী খুলি সি শুবলৈ লৈছে কিন্তু গাটো বিৰাট বেছি বেয়া লগাৰ কাৰণে তাৰ টোপনি যোৱা নাই নিশা প্ৰায় 1 বজালৈকে সি মোবাইল চালে তাৰপিছত অলপ চিলমিলীয়া টোপনি অহা দেখি মোবাইলটো বন্ধ কৰি থৈ শুবলৈ চেষ্টা কৰিছে তেতিয়া বিশালে খিৰিকীখন যিহেতু খুলি শুইছিলে অনুভৱ কৰিছে খিৰিকীৰ ওচৰত কোনোবা থিয়হি আছে তাৰপিছত বিশালে প্ৰথমে ভাবিলে চোৰ টোৰ হ'ব পাৰে সেইবুলি অলপ কনচিয়াছ হৈ মোবাইলৰ মানে লাইটটো ফ্লেছ লাইটটো জ্বলাই খিৰিকীৰ ফালে মাৰি চাইছে পোহৰ পৰাৰ লগে লগে একো নেদেখা হ'ল তাৰপিছত আকৌ অনুভৱ কৰিছে কোনোবাই যেন খিৰিকীৰ ৰেলিংডালত ধৰি তালৈ চাই আছে এইবাৰ বিশালে চাই দেখিছে সেই ছোৱালীজনী যিজনী ছোৱালীয়ে আচলতে আত্মহত্যা কৰিছিলে সেই ছোৱালীজনীক দেখা পাইছে খিৰিকীৰ ইটোপাৰে বিশালে প্ৰথমে ভাবিছে যে তাৰ সপোন হয়তো চাগে সেয়েহে নিজকে আৰু সংযত কৰিবলৈ চেষ্টা কৰিছে চকুকেইটা মোহাৰি আকৌ চাইছে দেখিছে সেই ছোৱালীজনীয়ে থিয়হি আছে একেই মুখমণ্ডল একেই চুলিৰ কাঠ আৰু যিদিনাখন মানে যিদিনাখন তেওঁ ছুইচাইড কৰিছিলে সেইদিনাখন যিযোৰ কাপোৰ পিন্ধি আছিলে সেইযোৰ কাপোৰ পিন্ধিয়ে আছে আৰু ছোৱালীজনীয়ে ৰেলিঙত ধৰি তালৈ বৰ দুখ লগাকৈ চাই আছে বিশালে ইমানেই বেছি ভয় খালে এটা বিৰাট উৎকট চিঞৰ মাৰিলে জোৰত চিঞৰ এটা মাৰিলে আৰু তাৰ চিঞৰ শুনি মাক লগে লগে তাৰ ৰুমলৈ আহিলে আহি সুধিলে কি হ'ল তেতিয়া বিশালে কৈছে ছোৱালীজনীৰ নামটো লৈ কৈছে যিটো তেওঁ প্ৰকাশ কৰিবলৈ মানা কৰিছে তাইক দেখা পাইছোঁ খিৰিকীৰ ওচৰত তাই থিয়হি আছে থিয়হি আছে মাকে তেতিয়া কৈছে তই তাইৰ কথা ভাবি থকাৰ কাৰণে হয়তো চাগে সপোনতে তাইক দেখা পাইছোঁ একো নহয় সেইবুলি কৈ মাকে খিৰিকীখন বন্ধ কৰিলে আৰু সেইদিনাখন মাক বিশালৰ লগতেই শুলে পিছদিনা ৰাতিপুৱাই মাকে বিশালক ওচৰৰে এটা মন্দিৰলৈ লৈ গ'ল তাত এভাগ মানে শৰাই আগবঢ়ালে আৰু তাক প্ৰাৰ্থনা কৰিবলৈ ক'লে পূজাৰীজনকো ক'লে এইকেইদিন তাৰ লগত কি হৈ আছে পূজাৰীজনেও পূজা চূজা কৰি দিলে তাৰপিছত স্পষ্টকৈ বিশালে একো দেখা নাই কিন্তু আজি পৰ্যন্ত বিশালে অনুভৱ কৰে সেই বাজনী তাৰ লগত আজিও আছে সি অকলে থাকিলে তাইৰ উপস্থিতি অনুভৱ কৰে যেন তাই অনবৰতে তাৰ লগত আছে তাই কিবা এটা ক'বলৈ চেষ্টা কৰিছে তাক যিটো ক'ব পৰা নাই বিশালে এতিয়াও মানে ৰিগ্ৰেট কৰে সেইদিনাখন যদি ফোনটো সি ছাইলেণ্ট কৰি নথলেহেঁতেন হয়তো চাগে তাই মনৰ কথাবোৰ তাক খুলি ক'লেহেঁতেন আৰু হয়তো চাগে সেই কথাবোৰ কোৱাৰ পাছত তাই সেই চৰম সিদ্ধান্তটো নল'লেহেঁতেন বিশালে এতিয়া পিছে তেজপুৰ এৰি নগাঁৱলৈ গুচি আহিলে গোটেই ঘৰৰ মানুহ গুচি আহিলে যিহেতু তেজপুৰত সেই গোটেই ঘটনাটো ঘটিলে তাৰপিছত তাৰ লগত এইবোৰ হ'ল গতিকে থাকিবৰ মন নগ'ল সেয়েহে তেওঁলোক উভতি আহিলে কিন্তু এতিয়াও বিশালে সেই বাজনীৰ উপস্থিতি অনুভৱ কৰে এয়া আছিলে বিশালৰ লগত ঘটা এটা জীয়া ঘটনা যিটো মই আপোনালোকৰ আগত ব্যক্ত কৰিলোঁ আপোনালোকে এই ঘটনাটোৰ বিষয়ে কি ক'ব বিচাৰে সঁচাকৈ এনেকুৱা হয় নেকি কোনোবাই কিবা এটা কাৰণত কিবা এটা চৰম সিদ্ধান্ত লয় তাৰপিছত যিজন ব্যক্তিক তেওঁ ক'ব বিচাৰে সেইজন ব্যক্তিক বহু সময়ত দেখা দিয়ে আপোনাৰ লগতো বা আপোনাৰ চিনা জনা কাৰোবাৰ লগত যদি এনেকুৱা কিবা হৈছে জনাবচোন আৰু আপোনাৰ যদি কিবা অভিজ্ঞতা আছে তেনেহ'লে তাক শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিব আজিৰ এই ঘটনা ইয়াতে সামৰিছোঁ কাইলৈ নিশা আৰু এক অভিজ্ঞতা লৈ আপোনাৰ কাষ চাপিম এতিয়ালৈ আহিছোঁ শুভৰাত্ৰি